আৰু নাই, শকুনি মামা গুচি গ'ল। হয়, শকুনি মামাক মনত আছেনে? মহাভাৰতৰ এটা চিনাকি চৰিত্ৰ। মহাভাৰত মানে ধাৰাবাহিকখনৰ কথা কৈছোঁ। ধাৰাবাহিক মহাভাৰতখনৰ আপোনাৰ অতিকে প্ৰিয় এটি চৰিত্ৰ, এখন চিনাকি মুখ, শকুনি মামা। তেওঁ আৰু নাই। 90 দশকৰ সকলোৰে এখন পৰিচিত মুখ, সেই মুখখন আৰু আপুনি দেখা নাপাব। অভিনেতা গুফি পেণ্টেলৰ মৃত্যু। সোমবাৰে শেষ নিশ্বাস ত্যাগ কৰিলে অভিনেতা গুফি পেণ্টেলে। মহাভাৰত চিৰিয়েলত শকুনিৰ চৰিত্ৰত অভিনয় কৰিছিল গুফি পেণ্টেলে। দীৰ্ঘ সময় ধৰি অসুস্থ হৈ আছিল অভিনেতাজন, আৰু অৱশেষত আহিল সেই দুঃসংবাদ। 31 মে'ৰ পৰা অৱস্থাৰ দ্ৰুত অৱনতি হৈছিল অভিনেতাজন। অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলে শকুনিখ্যাত গুফি পেণ্টেলে। অভিনেতা গুফি পেণ্টেল আৰু নাই, এখন চিনাকি মুখ, শকুনি বুলি ক'লেই সাধাৰণতে এই মুখখনেই মনলৈ আহে। শকুনিৰ বিষয়ে যেতিয়া চৰ্চা হয়, তেতিয়াহ'লে 90 দশকৰ প্ৰত্যেকজন ব্যক্তিৰ বা সেই মহাভাৰতখন চোৱা, মহাভাৰত ধাৰাবাহিকখন চোৱা প্ৰত্যেকজন ব্যক্তিৰে মনলৈ এই চৰিত্ৰটোৱে আহে, এই মুখখনেই মনলৈ আহে। শকুনি মানেই যেন এই মুখখন, কিন্তু এই ব্যক্তিজন আৰু নাই, এই ব্যক্তিজনক আৰু আপুনি নেদেখে। দুৰ্দান্ত অভিনয়, সাৱলীল কথনভংগী, সংলাপৰ কথা নকলোৱে বা, অৰ্থাৎ চৰিত্ৰটোত সোমাই পৰিছিল এইজন অভিনেতা, প্ৰকৃতাৰ্থত এজন দুৰ্দান্ত অভিনেতা, প্ৰকৃতাৰ্থত এজন বাঘা অভিনেতা, যি অভিনয়ৰ যাদুৰে মুহিছিল সমগ্ৰ ভাৰতক। এটা মাত্ৰ চৰিত্ৰ, এখন মাত্ৰ ধাৰাবাহিক, এই ধাৰাবাহিকখনৰ জৰিয়তেই প্ৰতিজন ভাৰতীয়ৰ হৃদয়ত সোমাই গৈছিল এই ব্যক্তিজন। শকুনিৰ চৰিত্ৰ এটা ঋণাত্মক চৰিত্ৰ বুলি আখ্যা দিয়া হয়। ঋণাত্মক চৰিত্ৰটোৰ কৰিয়েই এই ব্যক্তিজনে কিন্তু সুন্দৰকৈ সাজ বহুৱাইছিল সকলোৰে হৃদয়। আৰু নিয়তিৰ যি নিয়ম, নিয়তিৰ নিয়ম অনুসৰি গুফি পেণ্টেলে সকলোকে কন্দুৱাই গুচি গ'ল অনন্তধামলৈ। মহাভাৰতৰ শকুনি মামা আৰু নাই, এই মুখখন সকলোৰে হৃদয়ত থাকিব, কিন্তু সংলাপসমূহ, পুৰণা সংলাপসমূহ শুনিব আৰু নতুন সংলাপ এই মুখখনৰ পৰা কেতিয়াও নিগৰি নাহে। সমগ্ৰ ভাৰতবাসীৰ বাবে এটা দুঃখবৰ। সাংস্কৃতিক জগতখনৰ বাবে এটা অতি দুঃখবৰ, এক অপূৰণীয় ক্ষতি। অজস্ৰ গুণবুদ্ধই শেষ শ্ৰদ্ধা জ্ঞাপন কৰিছে গুফি পেণ্টেলক।